অতি সোনকালে আমি জনাম বাৰু খবৰটো। হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? আশা কৰিম আপোনালোক ভালেই আছে আৰু কুশলেই আছে। আচলতে ভিডিঅ' দিম বুলি ভাবি থাকোঁ, কিন্তু ভিডিঅ'টো যদি আৰম্ভ কৰা নাযায় তেনেহ'লে কিবা এলাহতে ৰখি যায়। বিভিন্ন কাম কাজ হৈ থাকে বা বিভিন্ন ক্ৰিয়েটিভ কিছুমান বস্তু পাৰ হৈ গৈ থাকে, কিন্তু ভিডিঅ'টি কৰা নহয়গৈ। বিভিন্ন কামে বনে ব্যস্ত হৈ আছোঁ, ঘৰতেই আছোঁ, গতিকে মানে বিভিন্ন কাম, আৰু তাৰে মাজতে এয়াই বৰ্তমান এই কাপোৰযোৰ কৰি আছোঁ। আৰু বিশেষ অনুষ্ঠান কেইটামান আহি আছে, গতিকে সেই অনুষ্ঠানক লৈও জোৰদাৰ প্ৰিপাৰেশ্যন চলাই আছোঁ ঘৰতেই, গতিকে ভিডিঅ' কৰাগৈ নহয়। আমাৰ আমি বহুত দিনৰ পৰা আৰু ড্ৰেছটো কেনে লাগিছে ক'ব বাৰু, মাইনবাৰ দেখাই দিয়ে। আমি ডাঙৰ মানে কি আৰু, আমি বহুত দিনৰ পৰা অপেক্ষা কৰি থকা আহি আছে। কম দিনত আপোনালোকক জনাই আছোঁ, বহুত আমাৰ ফালৰ পৰা প্ৰস্তুতি আমি আৰম্ভ কৰিছোঁ, সময় আছে যদিও মানে আপোনালোকক অতি সোনকালে আমি জনাম বাৰু খবৰটো। কিছুমান বস্তু ফিক্স হোৱা নাই, গতিকে সেইকাৰণে আমি বহুত মানে এনেকুৱা চেণ্ডেল লাগিব নেকি নালাগে, বেলেগ এযোৰ আনিলো সেইদিনা ফাৰ্ষ্ট ইমান ধুনীয়া চেণ্ডেল চেণ্ডেল মানে জোতা এযোৰ তাইক লৈ দিয়া হ'ল, তাইক এযোৰ কুকিয়ে গিফ্ট কৰিছিলে। তাৰপিছত ইমান ধুনীয়া আছিলে বাটা জোতা, ভাবিছোঁ এটা ৰিষ্টা তাতে যিমান হ'লেও বেলেগৰটো ভাল লাগে। তাৰপিছত তাই জোতাযোৰ কি কৰিছে, শুনে কলেজত তাই প্ৰথম দিনা থ'বলৈ গৈছিলে, আৰু প্ৰথম থ'বলৈ যাতে এনেকুৱা খোজ কাঢ়ে নহয়, প্ৰথম থ'বলৈ যাওঁতে মানে জোতাই লিষ্টখন চালে, লিষ্টখন চাই উঠি এক তাৰিখ কাৰণে সোমবাৰ বুলি ভাবিতে সোমবাৰৰ কাৰণে 32 নম্বৰটো বিচাৰি আছে ডিপাৰ্টমেণ্টে। আমি মানে বিচাৰি আছোঁ 32 নম্বৰ, নাপাওঁহে নাপাওঁ, বা বাচ্চা কোনো নাই তাতে ষ্টুডেণ্ট। মই সুধিছোঁ, মই চোক কোনটো বাৰ চাইছিলি, তাৰপিছত কৈছে বোলে নিজে চাব নোৱাৰ, নিজৰ কোনো দায়িত্ববোধ নাই, কিবা কিবি বহুত কৈছে। তাৰপিছতে চাইছোঁ সেই সোমবাৰ চাই আছে, চাব লাগিছিলে বুধবাৰ নে শুক্ৰবাৰ, বুধবাৰ চাইছে, বুধবাৰে ক্লাছ আছে মোৰ দুটাৰ পৰা। তাৰপিছত এতিয়াৰ পৰা 2 বজালৈ ৰখিছোঁ, তাৰপিছত কৈছে ক্লাছ নহয়, আহি আছোঁ আৰু মিছ। তাৰপিছত তাইৰ মানে সেইদিনাই একে জোতাই কাটি সোণক আকৌ জোতাযোৰ দি পঠিয়াইছে, শুনে পিন্ধি যোৱা চেনেল জোতাই ৰাখিছে, সেইযোৰ নালাগে এতিয়া সেইটো বাৰু বেলেগে কথা। গতিকে আমাৰ সৰু মাইনা নিজৰ এটা নতুন জীৱন এটা চুৰ হৈছে আৰু বেলেগ ধৰণৰকো এটা চুৰ হৈছে। তাই আকৌ অলপ আগতে আহিলে, গতিকে এতিয়া আমাৰ ওচৰতে এটা অনুষ্ঠান আছিলে সৰু মাইনা, মই তালৈকে যাব ওলাইছোঁ, আহি আছোঁ আৰু মন আৰু জান দেউতাকৰ লগত তেনেকৈ ঘৰতে থৈ আহিছোঁ, তেওঁলোক আছে, গতিকে এতিয়া তাতে নগ'লে নহয়, যোৱাকালিও মাতিছিলে, আহিবই নহ'লে। আৰু এতিয়া আমি দুয়োজনী টুপটুপকৈ আহি আছোঁ, আৰু একে নিচিনা লাগে বুলি কৈ ঘৰৰ ডাঙৰজনী আৰু ঘৰৰ সৰুজনী। মই আজিলৈ শুনা নাই কোনেও মানুহবিলাকে যে কয় এই ছোৱালীজনী চাৰি মাকৰ নিচিনা, দেউতাকৰ নিচিনা, মই সৰুৰ পৰাই মানে এনেকৈ কয় একে গোটেই মাইনীটোৱে। মিলিজুলি বিজনেছ বুলি কয় যে, এতিয়া আমাৰ বিজনেছৰ মালিক নাই, স্বত্বাধিকাৰী ইয়াতে নাই, একদম কি অৰ্ডাৰ। আৰু এতিয়া আমি যাবলৈ ওলাইছোঁ সোণপাহী কালেকশ্যনৰ কাপোৰৰ ডেলিভাৰী দিবলৈকে, লগতে বিভিন্ন কাম আছে, গতিকে আমি দুয়োজনী হ'লেও সৰু মানে কিবা এটা কথা কোৱা আকৌ। মই বৰ্তমান ড্ৰাইভাৰ অৱস্থাত আছোঁ আৰু বহুত বেছি ভাল লাগে, এনেকৈ কোনোবাই স্কুটি এখন চলাব আৰু পিছফালে ধুনীয়াকৈ বহি মেলি নিজৰ কাম কৰি কৰি যাব পাৰি, সেইটোতকৈ তেনে তথাপিও সৰু মানে চলালে মোৰ অলপ ভয় লাগে, ভয় ভয় লাগে, উপায় নাই আৰু। ছোৱালী মানে মাইনীবাক মই আনিব নোৱাৰোঁ, কিন্তু মাইনীবাক ছোৱালীক মই আনিব পাৰোঁ, স্কুটিখনত বহাৰ লগে লগে ইমান এটি ধুনীয়া দৃশ্য দেখিলোঁ, অলপমান ভিডিঅ' কৰি ল'লোঁ, কেনেকুৱা লাগিছে সেয়া জনাব দেই। আৰু এতিয়া আমি ডাইৰেক্ট যাওঁ টাউনলৈ, আৰু আজি ইটোৰ পিছত সিটো বস্তু দেখি আছোঁ, যিহেতু স্কুটিখন সৰু মাইনাই চলাই আছে, আমাৰ আগত এখন ট্ৰাক, আৰু ট্ৰাকখনৰ পিছফালে লিখা আছে চাওক, পাহাৰৰ চৰাই ভৈয়ামৰ কুলি, তুমি যদি ভাল পোৱা ক'বানে আই লাভ ইউ বুলি, আৰু ওপৰত আছে ডাঙৰীয়া আহিছে। ভাল লাগিলে গতিকে অলপমান ৰেকৰ্ড কৰি লৈ ল'লোঁ, বাহিৰে বাহিৰে গৈ মানে ডাইৰেক্ট গৈ আৰু সোণৰ পাৰ্চেলখিনি দি দিলোঁ, দি মেলি আমাক অলপমান ঘৰুৱা বস্তু লাগে, গতিকে স্মাৰ্ট বজাৰত সোমালোঁ। ইয়ালৈ আহিলে এটা মানে ভাল হয়, ঘৰত কিবা পাহৰিও যদি থাকোঁ সেইখিনি মনত পৰে, গতিকে টুক টাক যিখিনি লাগে অলপমান লৈ ল'লোঁ।
তারপর ডাইরেক্ট অল্প কাপড়ের বজার আছে মোট সেইখানে করবলে আছো, ইমানখানি প্রিন্টরপা সিলেকশন করে মেলি এটা প্রিন্ট ভাল লাগছে এই, কিন্তু কাপড় কম আছে গতি বেলেগ একটা প্রিন্ট ললো আর ইয়ার কারণে প্রয়োজনীয় মেটেরিয়াল খিনি ললো, এ কেন কেন অল্প লাগিছিল সেইখানে ললো আর প্রিন্টর মিলাক মানে প্রিন্টর তলত দিবপরক এই কাপড়খিন লো আর অল্প পতির প্রয়োজন হয়ে আছে, পতিখিন সিলেক্ট করে করে মিলি এখানে পতি ললো আর মানে বিভিন্ন বস্তু লাগে। মানে আপনাদের এই গোটেখিন বস্তুরে মানে আসলে কি বনাম নিশ্চয় পিছত ইয়ারে মানে মেইন লুকটা দেখাই দিম, তেতিয়া আপনাদের কমেন্ট করে জানাব কেনেকা লাগিছে কি চেন এটা লাগে, গতি খুড়াজনক কই আছো যে সেন্ডাল মো কালারটা মিলাই মিলাই দিও। আর এই গোটেখিন করে আমি আহিলো ঘরলৈকে আর এতিয়া টাইম হয়েছে মানে 6টা বাজা নাই আর সন্ধ্যা সময় মানে যান আর মনক অনেক বতাহ খাবর কারণে মানে উলিয়াই লই আহিছো, ইমান ভিতরবিলাক গরম হয়ে গেছে গতি ইহতক অলপমান বতাহ যান এলোকাজন অ মন এফেলে আহা। হ্যালো এভরিওয়ান, গুড ইভিনিং, আজি মই আপোনালোকৰ সাদুগম জুলাইছিনে কি খবর আপোনালোকৰ ভাল নে? কিমান কাটে যাতে গম পড়িছে সেই কারণে আহিছো। ও জাস কাটে পর আহি পাইছো না, কাটে একবার কেনে কে শিকাইছে দেখা দিয়া সুমা, কেনে খেলিছে কাটে দেখা দিয়া, হাতে দেখো ও বা হাত হাতখান কেনে দেখা দিয়া,